2022 বৰ্ষটো বিশেষ গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাবে। কিয়নো এই বৰ্ষতে উদ্যানখনৰ কেইবা প্ৰকাৰৰ বন্যপ্ৰাণীৰ গণনা সম্পন্ন কৰিব উদ্যান কৰ্তৃপক্ষই। ইতিমধ্যে আৰ্দ্ৰভূমিৰ চৰাইৰ গণনা সম্পূৰ্ণ কৰিছে উদ্যান কৰ্তৃপক্ষই। কাজিৰঙাত কিমান আছে গঁড়, কিমান আছে বাঘ ভালুক, বনৰীয়া মহৰ সংখ্যা কিমান, বৃদ্ধি পাইছে নে হ্ৰাস পাইছে পশুপক্ষী? কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত আৰম্ভ হৈছে পশুপক্ষী গণনা। চলিত বৰ্ষতে গণনা সম্পূৰ্ণ হ'ব কাজিৰঙাত থকা বন্যপ্ৰাণীৰ। ইতিমধ্যে উদ্যান কৰ্তৃপক্ষই আৰম্ভ কৰিছে বন্যপ্ৰাণী গণনা। বিগত কিছুদিনত সম্পূৰ্ণ হৈছে আৰ্দ্ৰভূমিৰ চৰাইৰ গণনা, লগতে সম্পন্ন কৰিছে দল হৰিণৰ গণনা। আৰম্ভ কৰা হৈছে দুষ্প্ৰাপ্য বনৰীয়া মহৰ গণনা। 2-3 মাহৰ ভিতৰতে জানিব পৰা যাব কাজিৰঙাত প্ৰকৃততে কিমানটা বনৰীয়া মহ আছে। চলিত বৰ্ষতে উদ্যান কৰ্তৃপক্ষই কাজিৰঙাত সম্পন্ন কৰিব গঁড়ৰ গণনা। অহা মাহৰ শেষৰ ফালে গঁড় আৰু বনৰীয়া মহৰ হিচাপ উলিয়াব কৰ্তৃপক্ষই। ৰাষ্ট্ৰীয় উদ্যানখনৰ গৱেষণা বিষয়া ৰবীন শৰ্মাই বন্যপ্ৰাণী গণনা সন্দৰ্ভত কয়, জলাভূমি আৰ্দ্ৰভূমিৰ চৰাই গণনা সমাপ্ত হৈছে। 2 এদিনতে আকৌ ইয়াৰ ৰিজাল্টটো অফিচিয়েলি ডিক্লেয়াৰ কৰা হ'ব। তাৰপিছত এতিয়া চোৱাংগেৰ হৈ গ'ল কেইদিনমানৰ আগতে, ফ্লেক্সি স্পেচিছ ৰাইনোৰ মানে এশিঙীয়া ৰাইনোৰ গণনা হ'ব। আৰুতো টাইগাৰৰতো প্ৰতি বছৰ চলিয়ে আছে, এতিয়াও চলি আছে টাইগাৰৰ হেৰি কেমেৰা ট্ৰেপ। সেইটো এটা গোটেই চেঞ্চাছৰ ইতিহাসত এইটো বছৰ মানে গুৰুত্বপূৰ্ণ। উল্লেখ কৰিব লাগিব 2007 চনত সম্পন্ন কৰা হৈছিল কাজিৰঙাৰ বন্যপ্ৰাণীৰ গণনা। প্ৰায় 14 বছৰৰ পিছত এইবেলি আৰম্ভ কৰা হৈছে বন্যপ্ৰাণীৰ গণনা। এই গণনাৰ আওতালৈ আহিব বাঘো। বিগত কিছু বছৰত কাজিৰঙাত বৃদ্ধি পাইছে বাঘৰ সংখ্যা। কেমেৰাত সঘনে বন্দী হয় বাঘৰ বিচৰণ। গণনা সম্পূৰ্ণ হোৱাৰ পিছত পোহৰলৈ আহিব প্ৰকৃততে কিমানটা আৰু কি কি প্ৰজাতিৰ বাঘ আছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত। ইতিমধ্যে প্ৰতিবেদ গুৰুত্বপূৰ্ণ বন্যপ্ৰাণীৰ গণনা বৈজ্ঞানিক পদ্ধতিৰে পৰ্যায়ক্ৰমে আৰম্ভ কৰিছে সংশ্লিষ্ট কৰ্তৃপক্ষই। কাজিৰঙাৰ পৰা বিতুপন বৰা, News 18, অসম নৰ্থ ইষ্ট। বজালীৰ সৰুপেটাত ৰাষ্ট্ৰীয় নাট সমাৰোহ। নাট্যগোষ্ঠী মঞ্চ সৰুপেটাৰ ৰূপালীৰ জয়ন্তী বৰ্ষ উপলক্ষে 6-দিনীয়া কাৰ্যসূচীৰে সৰুপেটাত আয়োজন কৰা হৈছে ৰাষ্ট্ৰীয় নাট সমাৰোহ। সৰুপেটাৰ মিলন মন্দিৰৰ শ্ৰীমন্ত শংকৰদেৱ নাট্যক্ষেত্ৰত আয়োজিত কৰা হৈছে ৰাষ্ট্ৰীয় নাট সমাৰোহখনে। ইয়াৰ ৰাষ্ট্ৰীয় নাট সমাৰোহৰ দৃশ্য দেখুৱাইছোঁ। নাট্যগোষ্ঠী মঞ্চ সৰুপেটাৰ ৰূপালী জয়ন্তী বৰ্ষ উপলক্ষে 6-দিনীয়া কাৰ্যসূচীৰে সৰুপেটাত আয়োজন কৰা হৈছে ৰাষ্ট্ৰীয় নাট সমাৰোহ। সৰুপেটাৰ মিলন মন্দিৰৰ শ্ৰীমন্ত শংকৰদেৱ নাট্যক্ষেত্ৰত আয়োজিত কৰা হৈছে ৰাষ্ট্ৰীয় নাট সমাৰোহ। পাঠশালাৰ পৰা আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াম। অপেচাদাৰী নাট্যগোষ্ঠীৰ অন্যতম হৈছে মঞ্চ সৰুপেটা, আৰু মঞ্চ সৰুপেটাৰ ৰূপালী জয়ন্তী বৰ্ষ উপলক্ষে এইবাৰ সৰুপেটাৰ বজালী জিলাৰ সৰুপেটাত কাইলৈৰ পৰা অনুষ্ঠিত হৈছে ৰাষ্ট্ৰীয় নাট সমাৰোহ। আৰু ৰাষ্ট্ৰীয় নাট সমাৰোহৰ যি প্ৰেক্ষাগৃহ, মূল প্ৰেক্ষাগৃহৰ দৃশ্য কিছু মই দেখুৱাবলৈ লৈছোঁ যে এনেদৰে থলুৱাভাৱে বাঁহেৰে নিৰ্মাণ কৰি আসনৰ ব্যৱস্থা কৰা হৈছে মঞ্চ সৰুপেটাৰ অন্যতম অপেচাদাৰী নাট্যগোষ্ঠী বজালীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত এই নাট্যগোষ্ঠীটো সুনাম আছে। বিভিন্ন প্ৰতিযোগিতা অপেচাদাৰী নাট্যগোষ্ঠীৰ লগত জড়িত, আৰু এই মুহূৰ্তত যি মঞ্চ সৰুপেটাৰ যি উদ্যোক্তা আমাৰ লগত উপস্থিত আছে, তেওঁৰ পৰা জানিব বিচাৰিম যে মঞ্চ সৰুপেটাৰ ৰূপালী জয়ন্তী বৰ্ষ উপলক্ষে এইবাৰ ৰাষ্ট্ৰীয় নাট্য সমাৰোহ অনুষ্ঠিত কৰা হৈছে, কি কয়? হয়, মঞ্চ সৰুপেটা এটা অপেচাদাৰী নাট্য সংগঠন। 25টা বৰ্ষ পূৰ্ণতা উপলক্ষে ৰূপালী জয়ন্তী বৰ্ষ উদযাপন কৰা হৈছে, আৰু ৰূপালী জয়ন্তী বৰ্ষৰ অন্তিম কাৰ্যক্ৰমণিকা হৈছে ৰাষ্ট্ৰীয় নাট সমাৰোহ। আৰু ইয়াত 6খনকৈ নাটক মঞ্চস্থ কৰা হ'ব, পশ্চিমবংগৰ 1খন, মধ্যপ্ৰদেশৰ 1খন, আৰু অসমৰ আগশাৰীৰ 4টা নাট্যগোষ্ঠীয়ে 4খন নাট মঞ্চস্থ কৰিব। যিকেইখন নাট নেকি আটাইকেইখন নাটে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো তেওঁলোকে নাট মঞ্চস্থ কৰি আহিছে বা নিৰ্বাচিত হৈছিল। আৰু অকল ৰাষ্ট্ৰীয় নাট সমাৰোহে নহয়, ইয়াৰ লগত সংগতি ৰাখি ইতিমধ্যে বিভিন্ন কাৰ্যক্ৰমণিকা অৰ্থাৎ অসমৰ বৰ্ণাঢ্য সংস্কৃতিৰ ৰূপৰেখা প্ৰদৰ্শিত হৈ আছে। যি সময়ত সমগ্ৰ ৰাজ্যজুৰি কোভিডৰ যি সংক্ৰমণ ভয়াৱহ বৃদ্ধি পাইছে, কিন্তু দেখিবলৈ পোৱা গৈছে বজালীৰ যি সৰুপেটাত এতিয়া ৰাষ্ট্ৰীয় নাট সমাৰোহ চলি আছে। এই ক্ষেত্ৰত উদ্যোক্তা আপোনালোকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে?
আমি সরকারে জি এসওপি মানে দিছে। ধন্যবাদ ধ্রুবজ্যোতি তালুকদার। রাজ্যৰ